নমস্কাৰ বন্ধুসকল, জয় এখন বন্ধুসকল। আশা কৰোঁ সকলোৱে কোভিড-19 চিচুৱেশ্যনত ভালে আছে। বন্ধুসকল আপোনালোকে জানে এইটো চেনেলত মই মোবাইল দি বহুতো ভিডিঅ' বনাই থাকোঁ। আৰু বন্ধুসকল আজি মই এইটো ভিডিঅ' বনাই আছোঁ Poco C3 মোবাইলৰ কাৰণে। বন্ধুসকল এনেই সকলো মোবাইলৰ কাৰণেই হয়। বন্ধুসকল আপোনালোকে জানে যে এটা মোবাইল বহুত দিন ইউজ কৰাৰ পিছত মোবাইলটোৰ ষ্ট'ৰেজ ফুল হৈ যায়, হেং হ'বলৈ ধৰে। তেতিয়া আমি বন্ধুসকল মোবাইলটো ৰিষ্টাৰ্ট কৰিব লাগে বন্ধুসকল। আৰু Poco C3 মোবাইল ফোনটো কেনেকৈ ৰিষ্টাৰ্ট কৰে আমি এই ভিডিঅ'টোত দেখাই আছোঁ বন্ধুসকল। তো বলক ভিডিঅ'টো আৰম্ভ। এয়া চাওক বন্ধুসকল, Poco ফোন এইটো ৰিষ্টাৰ্ট কৰিবলৈ হ'লে আপুনি প্ৰথমে ছেটিঙত যাব। ছেটিঙত গৈ পেলাই এবাউট ফোনত যাব। আপোনাৰ কিবা বেকআপ থাকিলে লৈ ল'ব। আৰু ইয়াত চাওক ফেক্টৰী ৰিষ্টাৰ্ট ইয়াত লিখা আছে, এইটোত ক্লিক কৰি দিব। এইটোত ক্লিক কৰি দিয়াৰ পাছত ইজি অল ডাটা ইয়াত ফেক্টৰী ৰিষ্টাৰ্ট কৰি দিব। আপোনাৰ মোবাইলটো ৰিষ্টাৰ্ট হৈ যাব। কাউণ্টডাউন ইয়াত চাওক, কাউণ্টডাউন দেখাইছে। এইটো হোৱাৰ পাছত আপোনাৰ নেক্সট ষ্টেপ আহিব। আপুনি এনেকৈ ৰিষ্টাৰ্ট কৰিব পাৰিব মোবাইলটো। চাওক বন্ধুসকল, এয়া মোবাইল ফোনটো ৰিষ্টাৰ্ট হৈ আছে। এয়া চাওক বন্ধুসকল, ৰিষ্টাৰ্ট হৈ আছে বন্ধুসকল। এয়া দেখাই আছে ৰিষ্টাৰ্ট হৈ গ'ল। নেক্সট আহি গ'ল। এয়া চাওক বন্ধুসকল, ৰিষ্টাৰ্ট হৈ গ'ল। MIUI 12 দেখাই আছে। আৰু ইয়াত ছেটআপ এতিয়া কৰিব লাগিব। আপুনি ইয়াত লেংগুৱেজটো চিলেক্ট কৰিব, ইংলিছ ইণ্ডিয়া বুলি। তাৰপিছত এইটো নেক্সট ইণ্ডিয়া আমাৰ এইটো নেক্সট এনেকৈ ছেটআপ কৰিব বন্ধুসকল ৰিষ্টাৰ্ট হোৱাৰ পিছত। তাৰপিছত এইটো প্ৰাইভেট পলিচি এইবিলাক এগ্ৰিমেণ্টবিলাক এগ্ৰি কৰিব লাগিব দেখাই আছে বন্ধুসকল। এইবিলাক পঢ়ি কিনে আপুনি ইয়াত ক্লিক কৰি নেক্সট। তাৰপিছত আপুনি যদি আপোনাৰ ৱাইফাই নেটৱৰ্ক আছে নহ'লে স্কিপ কৰি দিব। আপডেট চেক কৰি আছে বন্ধুসকল। বন্ধুসকল ইয়াত লিখা আছে কপি এপছ এণ্ড ডাটা। বন্ধুসকল আপোনাৰ যদি এইবিলাক কপি কৰিব লাগে ইয়াত নেক্সট কৰিব, নহ'লে ডু নট কপি বন্ধুসকল। আৰু ইয়াত বেকআপ আপোনাৰ ইয়াত বন্ধুসকল ইয়াত আপোনাৰ গুগল একাউণ্টটো চাই কিনে দিলে আপোনাৰ গোটেইকেইটা বেকআপ হৈ যাব বন্ধুসকল। মোৰ এইবিলাকৰ বেছি প্ৰয়োজন নাই, সেইকাৰণে মই ডু নট কপি ক্লিক কৰি দিলোঁ। এতিয়া বন্ধুসকল ইয়াত চাওক, ইয়াত আপোনাৰ ইমেইল থাকিলে দি দিব, নহ'লে স্কিপ কৰি দিব বন্ধুসকল। মোৰ ইমেইল আছে, মই ইয়াত ইমেইল দি দিম আগৰে বন্ধুসকল। তাত জিমেইল বনাবও পাৰিব, আৰু মোৰ আগৰে আছিল সেইটো মই দিলোঁ। ইয়াত দিয়াৰ পিছত আপুনি য়েছ আই এম ইন দিব লাগিব আৰু আই এগ্ৰি কৰি দিব বন্ধুসকল। এইখিনি গোটেইকেইটা ছেটআপ হৈ যাব আপোনাৰ। এইখিনি কৰাৰ পিছত বন্ধুসকল এনেকুৱা ইণ্টাৰফেচ আহিব। ইয়াত গোটেইকেইটা আপুনি পঢ়ি কিনে একচেপ্ট কৰি দিব বন্ধুসকল। এতিয়া আপুনি নেক্সট কৰি দিব ইয়াত। এইবিলাক আপোনাৰ চেক কৰিলে হৈ গ'ল বন্ধুসকল। মই স্কিপ কৰি আছোঁ, পিছত এইবিলাক চেক কৰিম।
বন্ধুসকল লকটো কৰিলে মই পিছত লগাই দিম এতিয়া বন্ধুসকল ৰিস্টাৰ্ট কৰাৰ পিছত মোবাইলটো গোটেইকেইটা সেটআপ ইয়াত আহি গ'ল সেটআপ হৈ গ'ল কমপ্লিট আপুনি এটো চাই গোটেইকেইটা কৰিব পাৰিব বন্ধুসকল এসা বন্ধুসকল গোটেইকেইটা সেটআপ কমপ্লিট হৈ গ'ল বন্ধুসকল এতিয়া এইখিনিয়ে ভিডিওটো বন্ধুসকল ভিডিওটো চাই কেনে লাগিল ভাল লাগিলে লাইক কৰক তলত কমেন্ট কৰক আৰু চেনেলটো সাবস্ক্ৰাইব কৰক এনেকৈ নতুন নতুন ভিডিও দেখাৰ কাৰণে বন্ধুসকল Poco C3 ফোনটো কেনেকৈ ৰিস্টাৰ্ট কৰে আমি তাকেই দেখুৱাইলো বন্ধুসকল ধন্যবাদ বন্ধুসকল ভিডিওটো চোৱাৰ বাবে থ্যাংক ইউ জয় অসম